বাপরে বাপ, কেনাই করে এন্দালে? মোক বেয়া অপমান কর। কি মানে কুকুর নাকি? এইবার আকো বাঘ হয়ে দেখালি। বেয়া কমেন্ট দিও, মোক বেয়া কমেন্ট দিও। নহয় মানে হৈছে বাৰু কি? কিমান বেয়া কমেন্ট দিব পাৰ দে। হেই ককা, পূজা বুলি বাৰু আপুনি অলপমান বেছি কৈ খালে নেকি? কিমান বেয়া কমেন্ট দিব পাৰ দে। মানে যিটো বয়সত নেকি এই বুঢ়াই হৰিৰ নাম ল'ব লাগিছিল, এইটো বয়সত ই আকৌ মানে ৰাস্তাই ঘাটাই ঘূৰি ফুৰা কুকুৰৰ দৰে ভোকাই ঘূৰিছে। আরে তুমি পিছাছোন একেবারে বিশ্ব সুন্দরী হয়ে গলা। শুনা ভন্টি, তুমি হলা পাপ্পা কি পড়ি, আর তোমার পাছত পড়ি থাকা সেই 1000 লড়া হল পাপ্পা কা পড়া। ভালো না পাম নাপাই ভন্টি, তুমি ইমান বেয়া কথা কলা। কিন্তু কিন্তু ভন্টি, এক মিনিট, তোমাকো আমি এটা কথা কম, শুনা। কি হল বলো? জিয়াক তোতকৈ ঠৌগা আপি পাম। আরে মার্কেটত বাৰু এইজন আকৌ কোন মক্কে লোলালে? ওহো, সেক্সি বেবি জয় মিয়া খালিফা। তেনেকে নকবাও তুমি, নহয় মানে মরি যাম। ভাগ্য ভাল তলে দি হেৰিটো নলাল মানে দিবলৈ মন গৈছে। আৰে পাৰিলে ইয়াক কোনোবাই নোবেল বঁটা এটা দলিয়াই দি দে ঐ। নহয় মানে মই সঁচাকে কৈছো, ইয়াৰ প্ৰতিভা কিন্তু একদম মানিব লাগিব। তেৰেং কৈ লাগিলে কি দিছে মানে? হেৰৌ ককা, আকৌ আহিবালি মানে? বাপৰে বাপ, এইবাৰ আকৌ ৰামচন্দ্ৰ হৈ আহিছে। পিছে বাৰু ককা, এইবাৰ আপোনাৰ কইনা হ'ব কোন? আপুনিতো আগতে এবাৰ বিয়াও পাতি থৈছে। আৰে এইজনী আপোনাৰ কইনা? নহয় মানে কেনেকে কেনেকে বাৰু? সঁচাকে কৈছো ককা, আপোনাৰ কইনাজনী কিন্তু একেবাৰে বিউটিফুল। চকুৰ চাৱনি দেখি একদম মই ফিদা। অলপ ফিদা হবি এইজনীক মাৰ। ভিডিঅ'টো বাৰু চাই আপোনালোকে আজি কেনে পালে? বহুত দিনৰ মূৰত মানে নতুন ৰষ্টিং ভিডিঅ' দিছোতো, নিশ্চয় ভাল পাবই লাগিব। বাকী বেলেগ কথা ক'লে কিন্তু নহ'ব, গতিকে সুন্দৰকৈ এটা কমেণ্ট কৰি দিয়ক আৰু ফ্ৰেণ্ডজৰ মাজত মানে শ্বেয়াৰ কৰি দিয়ক। এতিয়াৰ পৰা আহি থাকিব হেভি হেভি ৰোজ। সৰুকে মানে এটা বাইক এক্সিডেণ্ট হৈছিলে, গতিকে তাৰ কাৰণে আজি ইমান দিনৰ পৰা এক্টিভ থাকিব পৰা নাছিলোঁ। গোটেইখিনি কৈ দিম ব্লগ চেনেলত, গতিকে ব্লগ চেনেলটো লিংকটো ডেছক্ৰিপশ্যনত পাই যাব, ছাবস্ক্ৰাইব কৰি দিব। নতুন ব্লগ আহি আছে, গোটেইখিনি কৈ আছোঁ আপোনালোকক। আৰু বহুত দিনৰ মূৰত ভিডিঅ' দিছোঁ, সঁচাকৈ যদি ভাল পাইছে কিন্তু লাইকটো কৰিব আৰু কমেণ্টটো কিন্তু কৰিব নাপাহৰিব, আৰু শ্বেয়াৰ কৰিব কিন্তু শ্বেয়াৰ। তে পুনৰ লগ পাম আপোনালোকৰ অন্য এটা নেক্সট ফানি ৰষ্টিং ভিডিঅ'টো, আজিলৈকে এৰিলোঁ। আৰে মোকে চাই ৰামচন্দ্ৰ আকৌ আহিছে ঐ, টাঙোন্দা মানে ইনশাল্লাহ ঢেঁকীত থোৰাটো হ'লেও আন।